লৈছো ইস্যু অফ দ্য ডে প্রথমটো ইস্যু সংগীতা আৰু ৱালিউল সংগীতা ৱালিউলৰ অবিশ্বাস্য নিখংসতাৰ কাহিনী অব্যাহত আছে ন ন পৃষ্ঠা খোল খাই আছে সিসিটিভিৰ ভিজুৱেল চাই স্তম্ভিত হৈ পৰিছে আৰক্ষী আৰক্ষীৰ জেৰাত বন কৰা মহিলায়ো বিস্ফোৰণ ঘটাইছে স্বামীৰ বাধাৰ পাছতো সংগীতাই চলাইছিল নিখংসতা এই কথা স্বীকাৰ কৰিছে আনকি আচৰিত হ'ব বমি চেলেকিবলৈ বাধ্য কৰাইছিল কণমানি শিশুক সেই কথাও পোহৰলৈ আহিছে ভাবি আচৰিত হ'ব কিমান নিখংস হ'ব পাৰে মানৱ ৰূপী এচাম দানৱ তথাকথিত সম্ভ্ৰান্ত চিকিৎসক দম্পতি ডাক্তৰ সংগীতা দত্ত আৰু ডাক্তৰ ৱালিউল ইছলামৰ নিখংসতাৰ কাহিনী এতিয়া স্তম্ভিত কৰিছে স্বয়ং তদন্তকাৰী আৰক্ষীক কাৰণ চিকিৎসক দম্পতীৰ বাসগৃহৰ পৰা জব্দ কৰা 32টাকৈ চি চি টিভিৰ ভিজুৱেল চাই এতিয়া বিচুটি খাইছে আৰক্ষীয়েও দুয়োটা কণমানি শিশুৰ ওপৰত নিখংস অত্যাচাৰ চলাইছিল সংগীতা দত্তই এই কথা চি চি টিভিৰ স্পষ্ট হৈছে এই কাণ্ডত স্বামী ৱালিউলে বাধা দিলেও সংগীতাই চলাই গৈছিল এই পৈশাচিক নিৰ্যাতন দুয়োটি কণমানি শিশুক আনকি যৌন পুতলাৰূপে ব্যৱহাৰ কৰিছিল সংগীতাই আৰক্ষীৰ নিৰন্তৰ জেৰাত বিস্ফোৰক স্বীকাৰোক্তি দিছে বন কৰা মহিলা লক্ষ্মী ৰায়ে দুয়োটি শিশুৰ ওপৰত যিধৰণে শাৰীৰিক অত্যাচাৰ চলিছিল সেই কথাই স্তম্ভিত কৰিছে শিশু সুৰক্ষা কৰ্মীকো সম্প্ৰতি শিশুগৃহত থকা কণমানি দুটিয়ে পিতৃ মাতৃৰ নাম শুনিলেই চিৎকাৰ কৰি উঠে শিশু নিৰ্যাতনৰ সমান্তৰালভাৱে শিশু সৰবৰাহ কাণ্ডৰো তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে ক'ৰ পৰা শিশুৰীতিক আনিছিল সেই কথা এতিয়াও পোহৰলৈ অহা নাই এইপিনে খানাপাৰাত যিগৰাকী মহিলাৰ ঘৰত সংগীতে আত্মগোপন কৰিছিল সেই মহিলাগৰাকীয়েও আগবঢ়াইছে বিস্ফোৰক ভাষ্য কন্যা শিশুটিক অপহৰণ কৰা বুলি বিভ্ৰান্তিৰ সৃষ্টি কৰিছিল হেনো সংগীতাই গতিকে সংগীতাই এটাৰ পাছত আনটো মিথ্যাচাৰৰ আশ্ৰয় লোৱা বুলি ইতিমধ্যে পোহৰলৈ আহিছে অভিযোগ উত্থাপিত হৈছিল আৰু 32টা চি চি টিভি কেমেৰাত যিবোৰ দৃশ্য বন্দী হৈছে সেই দৃশ্য চাই যিকোনো কঠোৰ ব্যক্তিও শিহৰিত হৈ উঠিব কঁপি উঠিব কম্পমান হ'ব কাৰণ যিবোৰ অভিযোগ আছে যিদিনে অত্যাচাৰ কৰা হৈছিল এই কথাও এতিয়া পোহৰলৈ আহিছে যে কণমানি শিশুক বমি চেলেকিবলৈ বাধ্য কৰোৱা হৈছিল যৌন পুতলৰূপে ব্যৱহাৰ কৰিছিল আৰক্ষীৰ জেৰাত এটা এটা ন ন কথা পোহৰলৈ আহিছে কিন্তু সংগীতা দত্তই সকলো কথা অস্বীকাৰ কৰি গৈছে মই হবিয়ে কথা পাতিবলৈ আমাৰ সতীৰ সাংবাদিক ববিতা গগৈৰ ওচৰলৈকে আহিব বিচাৰিছোঁ ববিতা নতুন নতুন কথা পোহৰলৈ আহিছে 32টা চি চি টিভি কেমেৰাত যিবোৰ দৃশ্য বন্দী হৈছে এই চি চি টিভি কেমেৰাই এতিয়া কি কয় চি চি টিভি কেমেৰাত নিশংসতাৰ কি ধৰণৰ কাহিনী লিপিবদ্ধ হৈছে কি ধৰণৰ অবৰ্ণনীয় কথা লিপিবদ্ধ হৈছে শান্তনু মহন্ত আপুনি ঠিকেই কৈছে যি 32টাকৈ চি চি টিভি ভিজুৱেলছ সংগ্ৰহ কৰা হৈছে তাৰ সেই ভিজুৱেল চাই আচলতে আৰক্ষী আচৰিত হৈ পৰিছে যে মানুহ এনেধৰণৰ দানৱ হ'ব পাৰেনে এগৰাকী চিকিৎসক যিগৰাকী চিকিৎসকক ভগৱান ৰূপে পূজে সেইগৰাকী চিকিৎসক এনেধৰণে পাশৱিক কাণ্ড কৰিব পাৰেনে আৰু এতিয়া যিটো আৰক্ষীৰ জেৰাত যিটো আৰক্ষীৰ যি তদন্ত জেৰা বুলি ক'লে ভুল হ'ব কাৰণ জেৰাত এতিয়াও স্বীকাৰ কৰা নাই আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে যে আচলতে যিগৰাকী বন কৰা মহিলা সেই বন কৰা মহিলাগৰাকী আৰক্ষীৰ জেৰাত স্বীকাৰ কৰিছে যে যৌন পুতলা হিচাপে ব্যৱহাৰ কৰিছিলে সংগীতাই দুগৰাকী যি দুটি শিশু যি কন্যা শিশু আৰু পুত্ৰ শিশুক যৌন পুতলা হিচাপে ব্যৱহাৰ কৰিছিলে আৰু কেৱল আৰু এই কথাত মাজে মাজে আপত্তি কৰিছিলে আচলতে ৱালিউল ইছলামে মাজে মাজে তেওঁৰ স্বামী ৱালিউল ইছলামে আপত্তি কৰিছিলে কিন্তু তাৰ পিছতো কিন্তু তেওঁৰ যি আহুৰিক যি তৃপ্তি সেই তৃপ্তি কিন্তু বন্ধ হোৱা নাছিলে ডক্টৰ সংগীতা দত্ত আৰু এনেধৰণৰ কাণ্ড কৰি গৈছিলে আৰু সেই কথা বন কৰা মহিলাগৰাকীয়ে স্পষ্টকৈ কৈছে আৰু আজি আৰু যিটো আমি যিটো সংবাদ মাধ্যমৰ সন্মুখতো বন কৰা মহিলাগৰাকীয়ে কৈছে যে মোক যি কাম কৰিব দিয়ে বাইদেউ সেই কাম মই কৰি গৈছিলোঁ কাৰণ মই দুখীয়া মানুহ মোক মাৰিব কৈ মই মাৰি গৈছিলোঁ ইয়াতে মোৰ কোনো দুখ নাই তেনেধৰণৰ কথা সংবাদ মাধ্যমৰ সন্মুখত আজি বন কৰা মহিলাগৰাকীয়ে কৈছে আৰু লগতে এটা কথা ক'ব লাগিব যে এই ক্ষেত্ৰত আচলতে চি চি টিভি ভিজুৱেলছ সংগ্ৰহ কৰা হৈছে তাৰ পিছতো কিন্তু তেওঁ মিছা মাতি আছে তেওঁ আচলতে স্বীকাৰ কৰিব বিচৰা নাই তেওঁ যে এনেধৰণৰ জঘন্য কাণ্ড কৰিছে তাৰ পিছতো তেওঁলোকে স্বীকাৰ কৰিব পৰা নাই
কৰা নাই আৰু আৰু যেতিয়া আমি তেওঁৰ ঘৰত গৈছিলোঁ ৰোমা এনক্লেভত তেতিয়া সুৰক্ষাকৰ্মীও এটা কথা কৈছে যে তেওঁ আচলতে সুৰক্ষাকৰ্মীগৰাকীয়ে তলত থাকে ওপৰত তেওঁ প্ৰায়ে নাযায় কিন্তু দুদিন তেওঁ যেতিয়া গৈছিলে তেতিয়া দেখিছিলে যে প্ৰখৰ ৰ'দত আচলতে তেওঁ শিশুগৰাকীক বান্ধি থৈ দিয়ে আৰু এটা কথা যে আজি চাইল্ড প্ৰটেকশ্যন ইউনিট পল্টন বজাৰ থানাত উপস্থিত হৈছিলে আৰু কাৰণ তেওঁলোকে এটা এটা গোচৰ দিবলৈ আহিছিলে সেই গোচৰটো হ'ল যে তেওঁ অবৈধভাৱে যিহেতু এডপ্ট কৰিছিলে শিশুক কাৰণ তেওঁলোকে অবৈধভাৱে কোনো ধৰণৰ নীতি নিয়ম ফ'ল' কৰা নাই এডপশ্যনৰ যি নীতি নিয়ম থাকে সেইসমূহ কোনো ফ'ল' কৰা নাই আৰু তেওঁ ইতিমধ্যে যিটো স্পষ্ট হৈ পৰিছে তেওঁৰ মিথ্যাচাৰ যে দিছপুৰ পলিক্লিনিকে স্পষ্টকৈ কৈছে যে আমাৰ পৰা শিশু দুটি লৈ যোৱা নাই কাৰণ আৰক্ষীয়ে যাৰ তেওঁ দিছপুৰ পলিক্লিনিকৰ পৰা শিশু দুটি লৈ যোৱাৰ কথা কৈছিল কিন্তু স্পষ্টকৈ কৈছে যে তেওঁলোকৰ পৰা লৈ যোৱা নাই আৰু এতিয়া সেইকেইটা মেণ্টেল আমি আছো কেনে অৱস্থাত আছে শিশু দুটি শিশু দুটিৰ যিটো তেওঁ ট্ৰমাত আছে বুলি কৈছে তেওঁলোকে হঠাতে এটা ভয় খাই উঠে শিশুগৰাকী মাক দেউতাকৰ নাম শুনিলেই ভয় খাই উঠে মাক দেউতাকৰ ওচৰত যাব বুলি ক'লেই তেওঁ যাবলৈ নিবিচাৰে আৰু যেতিয়া খেলি থাকে হঠাৎ ভয় খাই উঠে মুঠতে কেনেধৰণৰ অৱস্থাত আছে আৰু চাইল্ড প্ৰটেকশ্যন ইউনিটে এটা কথা কৈছে যে তেওঁলোকৰ যি কেৰিয়াৰত এনেকুৱা ঘটনা তেওঁলোকে শুনা নাই বুলি কৈছে ইমান জঘন্য ইমান নৃশংস যে তিনিবছৰীয়া শিশুক এনেধৰণৰ যৌন নিৰ্যাতন চলোৱা যাৰ এডপশ্যনৰ কাৰণে আনি আৰু আচৰিত কথা শান্তনু মহন্ত তেওঁৰ ঘৰত যেতিয়া মই গৈছিলোঁ ঘৰত তেতিয়া ঘৰত যি দেৱালত যি বাহিৰত থাকে তেতিয়া তেওঁলোকৰ যি চিকিৎসক দম্পতীৰ যিহেতু নামৰ উপৰিও তেওঁলোকৰ সন্তানৰো নাম থৈ দিছে সন্তানৰো নাম লিখি থৈ দিছে মানে বাহিৰত দেখুৱাইছে যে মোৰ সন্তানক মই বহুত মৰম কৰোঁ আৰু ভিতৰত হ'লে পাশৱিক অত্যাচাৰ আসুৰিক তৃপ্তি লয় মানে কেনেধৰণৰ এক মানে কি ক'লেই মানে যে এইবোৰ মানুহ নে আচলতে পিখাচ আৰু এই ঘটনাই আচলতে যে এগৰাকী তিনিবছৰীয়া শিশু কেনেকৈ যৌন নিৰ্যাতন কৰিব পাৰেনে আৰু এটা কথা আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে বা সেই যি বন কৰা মহিলাগৰাকীয়ে এটা কথা কৈছে যে পুত্ৰ কন্যা আৰু যি পুত্ৰ আৰু কন্যাক দুজনকৈ দুগৰাকীকে আচলতে যৌন নিৰ্যাতন কৰাইছিল যৌন নিৰ্যাতন কৰিছিলে এই কি সংগীতা দত্তই আৰু ৱালিউল ইছলামে আচলতে মাজে মাজে কিন্তু বাধা দিছিলে কিন্তু বাধা তেওঁ মানা নাছিলে তেওঁ এই যি আসুৰিক তৃপ্তি লৈ গৈছিলে ধন্যবাদ জ্ঞাপন কৰিছোঁ ববিতা নৃশংস কাণ্ড ভয়ানক কাণ্ড এগৰাকী চিকিৎসক এগৰাকী মানসিক ৰোগৰ চিকিৎসক যি অন্য লোকক প্ৰেৰণা দিবলৈ চেষ্টা কৰে যি অন্য লোকক উপদেশ দিয়ে অন্য লোকৰ ওচৰত ডাঙৰ ডাঙৰ ভাষণ প্ৰদান কৰে সেইগৰাকী চিকিৎসকৰ নে নৃশংস কাণ্ড এতিয়া সকলোকে স্তম্ভিত কৰি তুলিছে আমি আপোনালোকক এইবাৰ শুনাব বিচাৰিছোঁ সংগীতা দত্তই এই ঘটনা সংঘটিত হোৱাৰ পাছত য'ত লুকাই আছিল পলাই যিখন ঘৰত আশ্ৰয় লৈ আছিল সেই ঘৰৰ গৰাকীয়ে কি কয় কি ধৰণে সংগীতা দত্তই আশ্ৰয় লৈছিল সেই ঘৰটোত আৰু তেতিয়া কি কৈছিল গৰাকীক বছৰত মানে এটলিষ্ট ফোন কৰে সেই প্ৰব্লেমবোৰ শুনাই প্ৰব্লেম মোৰ বাপৰে প্ৰব্লেমেই মোক শুনাই থাকে তাই প্ৰব্লেমটো শুনি মোৰ মানে মানে প্ৰব্লেম মানে কি ৱালিৰ এৰেষ্ট ৱাৰেণ্ট আহিছে ৱালিক ফচাইছে ৱালিক কোনটো মানে হৈয়ে থাকিল চবেই জানে দেখোন এইটো মই সেইটো জানো মই ভাবিছোঁ ৱালিৰ আগৰ প্ৰিভিয়াছ যোনটো ৰিলেশ্যনৰ প্ৰব্লেম বুলি ৱালি চাই হেৰাইছে কাৰণে আকৌ সিহঁতে তাই ডাউট কৰে সিহঁতে উঠাই লৈ গৈছে মই ভাবিছোঁ গ'ল কিডনেপ হৈ গ'ল ক'ত বিচাৰিম এইটো মইতো নোৱাৰিম এতিয়া মই ভাবিছোঁ চলো পুলিচৰ তাত যাওঁ সেইবোৰ মই বেলেগ কাহিনী বা বেলেগ এটা ভাবি আছোঁ তাই বেলেগ কাম কৰি বেলেগ প্লেন সেইকাৰণে তাই ভাবিলে যে লবিতা কিন্তু ভয়ো কৰিছে মোক এটা ভাল তাই ইমান ডাঙৰ চেলিব্ৰিটি ইমান ডাঙৰ এক্সপাৰ্ট হয় শিক্ষিত ছোৱালী ডক্টৰ হয় দেৱতা হৈ পেলাই মোক ভয়ো কৰিছে প্ৰপ'জ কৰিব নহ'লে মোক সেই ক্ৰাইমজনলৈকে আনিছিলে সেই মানে লৈ যোৱা মানে তাই যদি ক'লেহেঁতেন মোক যদি কনফেছ ক'লেহেঁতেন মই ৱালিচাক ইমান দিন এইটো কৰিছোঁ অৱশ্যে এতিয়ালৈকে কনফেছ কৰা নাই গতিকে কৈছে সংগীতা দত্তই যিগৰাকী মহিলাৰ বাসগৃহত আশ্ৰয় লৈ আছিল মহিলাগৰাকীক কৈছিলে যে যি কন্যা সন্তানক কোনোবাই অপহৰণ কৰিছে গতিকে অপহৰণ কৰিছে এইগৰাকী মহিলাৰ এতিয়া সহায় লাগে কিন্তু মহিলাগৰাকী অৱশেষত অৱগত হৈছিল সংগীতা দত্তৰ আচল কাহিনী সম্পৰ্কত তাৰোপৰি এইবাৰ আমি লৈ গৈছোঁ সংগীতা দত্তৰ যিটো বাসগৃহ ৰোমা এনক্লেভ যি নিৰাপত্তা যি চিকিউৰিটি থাকে সেই চিকিউৰিটি গাৰ্ডৰ মন্তব্য শুনক আপোনালোকে আগতে একদিন দেখিছো এইটো আমাৰ 2-3 হ'ব
কিমান সময় দেখিছে এটা আমি গম নাপাও আমি উপরে দুইবার গৈছিলো মানে দেখে পাইছিলো বাচ্চাটো বাচ্চাটোর লগত বাচ্চাটো মোক দেখিছো মানে কথা পাতা নাই মোর কাম উপরত না উপর টেঙ্গিটো চাই আহিছিলো দুখতো লাগিবই সৰু বাচ্চাক বান্ধি থ'লে দুখ লাগিব তো মাৰিছিল এইটো মই দেখা নাই আমি খালি বান্ধি থৈছোঁ এইটোৱে দেখিছোঁ গতিকে বান্ধি থোৱা প্ৰত্যক্ষ কৰিছিলে শিশুটিক বান্ধি থোৱা প্ৰত্যক্ষ কৰা আন এগৰাকী প্ৰত্যক্ষদৰ্শী ওলাইছে সেয়া হৈছে ৰোমা এনক্লেভৰ ছিকিউৰিটি গাৰ্ড ছিকিউৰিটি গাৰ্ডজনে স্বীকাৰ কৰিছে যে প্ৰহাৰ কৰা দেখা নাই কিন্তু বান্ধি থোৱা দেখা পাইছিল তাৰ বিপৰীতে যিগৰাকী বন কৰা মহিলা আছিল সংগীতা দত্তৰ বাসগৃহৰ লক্ষ্মী ৰায় যাৰ নাম লক্ষ্মী ৰায়ৰ ভাষ্য কি লক্ষ্মী ৰায় কৈ জেৰা চলাইছে তদন্তৰ খাতিৰত আৰক্ষীয়ে লক্ষ্মী ৰায় কি কৈছে গতিকে এইগৰাকী মহিলা বন কৰা মহিলাই কৈছে আমি দুখীয়া মানুহ আমাক যি কৰিব দিছিল আমি তাকেই কৰিছিলোঁ আৰু এইবাৰ আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ শিশু সুৰক্ষা সমিতিৰ কৰ্মী যিয়ে আজি পল্টন বজাৰ আৰক্ষী থানাত উপস্থিত হৈছিল ভাষ্য প্ৰদান কৰিছে শিশুকেইটা সম্পৰ্কত আচৰিত হ'ব আমি আমাৰ ফালৰ পৰা এটা লেটাৰ এখন দিছোঁ আৰু যে তেওঁলোকে ইলিগেল এডপশ্যন কৰিছে আমাৰ কাৰা পৰ্টেলত তাহাঁতি ৰেজিষ্টাৰ্ড নহয় কাৰণে আমি এটা দিছোঁ সেইটোৰ ওপৰত এটা একশ্যন ল'ব লাগে বুলি সেইটো ছাৰক লগ পাই পেলাই ক'লোঁ আৰু আৰু ইমান বেছি চাইল্ড এবিউজ হৈছে এনেই এবিউজ হোৱা ল'ৰা ছোৱালী আমি আহোঁ যেনে পাওঁ চাইল্ড লেবাৰ ৰেস্কিউ কৰোঁ তেনেকুৱা আমি বহুত ৰেস্কিউ কৰিছোঁ চাইল্ড লেবাৰ কিন্তু এনেকুৱা ধৰণৰ অলপমান টৰ্চাৰটো বেলেগ ধৰণৰ দেখিছোঁ আৰু এবিউজ হৈছে বাচ্চাকেইটা ট্ৰমাত আছে সিহঁতি অলপমান এতিয়া আমি তেওঁলোকক ৰাখিছোঁ ভালকৈ মেডিকেল এক্সামিনেশ্যন কৰিছে ভালকৈ ৰাখিছে আমি কিবা কাউন্সেলিং কৰিব লাগিব প্ৰফেচনেল কাউন্সেলিং কৰিব লাগিব তাইক অকণমান তাহাঁতক নৰ্মেল চিটুৱেশ্যনত আনিবলৈ গতিকে এতিয়া বৰ্তমান ষ্টেবল আছে ভাল হৈছে তাহাঁতি খেলা ধূলা কৰি আছে পুতলা চুতলা পাইছে কথা চথা পাতিছে কিন্তু কিছুমান চিটুৱেশ্যনৰ কথা ক'লে তাহাঁতি অলপমান ট্ৰমেটাইজ হৈ যায় তেতিয়া আমি অকণমান হেৰি তেওঁলোকক আমি ইমান ফোর্স কৰা নাই ডাক্তৰ সংগীতা দত্ত আৰু তেখেতৰ হাজবেণ্ড ৱালিউল ইছলামৰ কথা ক'লে কেনেকুৱা তেওঁলোকে আচৰণ কেনেকুৱা বহুত কথা গম নাপায় সৰু তথাপি এনে মানুহ ভাল নাপায় ভাল পোৱা নাই মাৰে বুলি কয় আব্বা আমা যিখিনি পুলিচে আমাক ছাপোৰ্ট বিচাৰে হেৰি কৰে সেইখিনি আমি দি আছোঁ আৰু সেইখিনি আমি দিম এইটো ফাৰ্ষ্ট টাইম পাইছোঁ আৰু ইমান মেজৰ মেজৰ মই ক'লোঁ না আগতে আমি চাইল্ড লেবাৰ ৰেস্কিউ কৰোঁ তেনেকুৱা ক'ৰবাত দুখ পাইছে হাত ভাঙিছে বা হেৰি তেনেকুৱা কিন্তু এনেকুৱা অলপমান হেৰি এইটো অলপমান বেছি গতিকে আপোনালোকে শুনিলে প্ৰথমবাৰৰ বাবে এনেকুৱা ধৰণৰ শিশু লগ পাইছে যি শিশুক উদ্ধাৰ কৰাৰ পাছত এই ধৰণে আতংকিত হৈ পৰিছে পিতৃ মাতৃৰ নাম শুনিলেই চিৎকাৰ কৰে এই দুটি শিশুৱে